কবিতাটি শিৰোনাম হেৰাই যোৱা সপোন আৰু মোৰ ভাগৰুৱা দেহ। চকুৰে নমনা একোৰা দুখৰ বোজা, হৃদয়ত প্ৰজ্বলিত বিষাদৰ ছায়া। সুখৰ অনুভূতি কওঁনো কেনেকুৱা পাহৰিয়ে পেলাইছোঁ। এতিয়া মোৰ জীৱন মোৰ হাতত নাই, আছে মাথো কেৱল অভিযোগ অভিযোগ। এই নটছৰ দেহ এনেই দুদিনীয়া, তথাপি কিয় অকাল মৃত্যুৱে কন্দুৱায়। জীৱনত যুঁজি যুঁজি মুখ থেকেচা খাওঁ, কেৱল কেইটামান হাতৰ দেখাৰ কাৰণে। কেতিয়াবা প্ৰশ্ন হয়, যদি জীৱনটো উপভোগ কৰিবই নোৱাৰোঁ, তেন্তে কিয় এই মায়াবী জীৱন লভিলোঁ। প্ৰশ্নৰ অন্ত নাই, মোৰ জীৱনৰ মূল্য নাই। হেৰাই যাব খোজা সপোনবোৰৰ পুনৰ জীপাল কৰিবলৈ মোৰ সামৰ্থ্য আৰু নাই। তেনেই মোৰ ভাগৰুৱা দেহ।